And welcome to AM Guide Assam. Jibur candidate ebar JB Law College aru Dibrugarh University BALLB admission loba tumalokor entrance JB Law College ot 25th tarikh ase 25th June and Dibrugarh University 30th June ot tumalokor entrance 30th June. So ei ke dino tumaloke kene ki preparation koriba kon to topic or pora most important questions aibo pare aru ki ki topic tumaloke kene ke easily solve koriba. Previous year question ki type or asil aro ebaro karone most important topic ki hobo ei gotei khini uporote moi cover kori eta entrance cracking special class arambho korisu class to online hoy google meet ot tumalokor karone special eta offer ase jehetu beshi din nai porikhar karone JB Law College ot matro 11 din time ase aro Dibrugarh University motamoti 14 to 15 days etaloke mane khomai hatot ase majot so within this little time tumaloke keneke preparation koriba তার কারণে যদি তোমালোকে মোর ক্লাসত মানে জয়েন করা ইতিয়া মোর যেটো এন্ট্রেন্স ক্র্যাকিং স্পেশাল ক্লাস মই তোমালোকে ফুল গাইডেন্স দিম এইকেদিন রেগুলার তোমালোকে লাইভ ক্লাসেস পাবা তার লগতে নোটস রেফারেন্সেস আর প্রিভিয়াস ইয়ারৰ কোয়েশ্চন পেপারৰ কভারেজ তোমালোকে এইকেদিনত পাবা তোমাই যিখিনি দিম তোমালোকে ভালকে যদি প্র্যাকটিস করা ভালকে ফলো করা তোমালোকৰ এন্ট্রেন্স ক্র্যাক হৈ যাব সো মাত্র 3000 টকা ফিজ হয় 3000 রুপিস ফিজ কিন্তু সেই ফিজটো এতিয়া মই কমাই তোমালোকৰ কাৰণে অনলি 2000 কৰি দিছো So this is the special offer. Tomalokor karone etia 33% my discount kori disu. So matro 2000 rupees ot tomaloke entrance crack koribor karone jiman ji lage. Dibrugarh University 1415 din etia time ase aro JB Law College ot etia 11 12 din time hatot ase. To ei kedino tomalokok moi bhalke preparation koram. Jeneke tomalokor entrance ot poribo lage aro ji ji lage entrance or karone A to Z tomaloke paba daily tomaloke questions paba regular practice koribor karone. ডেইলি ক্লাছত কুৱেশ্যনখিনি ডিছকাছ কৰা হ'ব মক টেষ্ট হ'ব আজিও এটা মক টেষ্ট মই গ্ৰামাৰ ছেকশ্যনৰ পৰা ল'ম চ' তোমালোকে যদি ক্লাছটো জইন কৰা অতি স্পেচিয়েল ডিছকাউণ্টত মই দিছোঁ মাত্ৰ 2000 ৰুপিজ হয় চ' যদি ক্লাছটো জইন কৰা মোক কণ্টেক্ট কৰি ল'বা মোৰ হোৱাটছআপ নম্বৰ ডিছক্ৰিপশ্যনত মই দি দিছোঁ এতিয়া কথা হৈছে এইকেইদিনত তোমালোকে যে প্ৰিপেৰেশ্যন কৰিবা টপিক কি কি চাব লাগিব চোৱা জেনেৰেল ইংলিছ জেনেৰেল নলেজ আৰু লিগেল ৰিজনিং চ' এই তিনিটা টপিকৰ পৰা তোমালোকে কি কি মষ্ট ইম্পৰ্টেণ্ট টপিক চাব লাগিব ইংলিছৰ টোটেলি গ্ৰামাৰ ছেকশ্যন জেনেৰেল নলেজৰ এটা ভাষ্ট এটা চিলেবাছ আছে আৰু লিগেল ৰিজনিঙৰ এটা বেলেগ স্পেচিফিক চিলেবাছ এইটো টোটেলি এপটিটিউড টাইপৰ থাকিব এপটিটিউড অফ লাৰ্ণিং ল চ' এই তিনিটা টপিকৰ পৰা কি কি তোমালোকে চাব টপিক চাব লাগিব আৰু অনলি এণ্ট্ৰেন্সৰ কাৰণে কি কি ইম্পৰ্টেণ্ট হয় সেই গোটেইখিনি মই মোৰ ক্লাছত ডিছকাছ কৰাম চ' এইকেইদিন যি ক্লাছ পাবা তোমালোকে জে বি আৰু ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ কাৰণে গোটেইখিনি এণ্ট্ৰেন্স অৰিয়েণ্টেড হ'ব গতিকে তোমালোকে যদি ক্লাছটো জইন কৰা স্পেচিয়েল ডিছকাউণ্টত অনলি 2000 ৰুপিছত মই দি দিম মোক কণ্টেক্ট কৰি ল'বা মোৰ হোৱাটছআপ নম্বৰ ডিছক্ৰিপশ্যনত দিয়া আছে এইটো অফাৰ তোমালোকে মিছ নকৰিবা চ' থেংক ইউ চ' মাছ ফৰ ৱাচিং দ্য ভিডিঅ' হেভ এ গ্ৰেট ডে'